নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল আসাম পোল্ট্ৰি ফাৰ্মিঙলৈ আপোনালোক সকলোকে স্বাগতম। এতিয়া মই ব্ৰুডিং বনাব লৈছোঁ। আপোনাৰ মোৰ 31 জানুৱাৰীত আপোনাৰ 6 আহিব। এতিয়া মই ব্ৰুডিঙৰ কাম কৰিম। আৰু আপোনালোকে দেখা পাইছে মোৰ ফাৰ্মখন সম্পূৰ্ণৰূপে ক্লিনিকেশ্যন কৰা আছে, ভালদৰে হোৱাইট ৱাছ কৰা আছে। আৰু এতিয়া 7 দিন হৈ গ'ল আপোনাৰ ক্লিনিকেশ্যন কৰি থোৱা। ভালদৰে শুকালত বন্ধুসকল ভেটিটো পূৰা শুকান হৈ যায়, বগা হৈ যায় চূণটো। আৰু মই যেতিয়া হোৱাইট ৱাছ কৰিছিলোঁ তেতিয়া আপোনালোকক দেখাওঁতে ইমান ড্ৰাই নাছিলে। মোৰ ফাৰ্মখনত কেনেকৈ হোৱাইট ৱাছ কৰোঁ, এই হোৱাইট ৱাছ কৰা ভিডিঅ' মোৰ বনাই পেলাই ইউটিউবত দিয়া আছে। সেই লিংকটো ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চাব পাৰিব হোৱাইট ৱাছটো মই কেনেকৈ কৰোঁ। আৰু বন্ধুসকল এতিয়া দেখা পাইছে আৰু চিলিঙিটো ওপৰলৈকেতো হোৱাইট ৱাছ কৰোঁ, এইবোৰ চব ড্ৰাই হৈ গ'ল, শুকাই গ'ল। 7 days হৈ গ'ল হোৱাইট ৱাছ কৰা। আৰু ওপৰলৈ দেখাই দিছোঁ বন্ধুসকল, গোটেই মকৰা জাল অলপো নাই, দেখা পাইছে। লাইট জ্বলিলত মকৰা জালটো আহে, এতিয়া লাইট জ্বলা নাই যে, লাইট জ্বলিলত অলপ আহিব। কিন্তু মকৰা জালটো মই ভালদৰে ক্লিন কৰি পেলালোঁ বন্ধুসকল, ঝাৰু দি পেলাই। আৰু মকৰা জালটো যদি ওপৰত থাকে নহয়, মকৰা জালৰ পৰাও বহুত বিভিন্ন ধৰণৰ বেমাৰ হয়। সেইকাৰণে মানে ভালদৰে চাফ চিকুণ কৰি ল'ব লাগে ফাৰ্মখন। আৰু মই ফিমিকেশ্যনো কৰোঁ, ফিমিকেশ্যনৰ ভিডিঅ' মোৰ ইউটিউবত দিয়া আছে, আপোনালোকে চাওঁ বুলিলে চাব পাৰে। ফিমিকেশ্যনটো কৰিব লাগে বন্ধুসকল, ফিমিকেশ্যন কৰিলে বহুত ডিজিজ আপোনাৰ নহয় ফাৰ্মখনত, বীজাণু এইবিলাক মৰি যায় ফিমিকেশ্যন কৰিলত। আৰু এতিয়া মই ব্ৰুডিংটো কৰিম। ব্ৰুডিংটো সদায় মই বন্ধুসকল কাপোৰৰ ব্ৰুডিং কৰোঁ। ছাইডত যোনটো গাৰ্ডটো থাকে সেইটো মই কাপোৰৰ ইউজ কৰোঁ। আৰু প্লেইন শ্বীটটো ইউজ কৰিলে বন্ধুসকলে এটা প্ৰব্লেম হয়, এমনিয়া গেছটো ব্লক হৈ যায় ব্ৰুডিংটোৰ ভিতৰত, তেতিয়া পোৱালিত এছাইটিছ প্ৰব্লেম আহে। সেইকাৰণে মই আপোনাৰ প্লেইন শ্বীটটো ইউজ নকৰোঁ, মই সদায় কাপোৰৰ ব্ৰুডিং কৰোঁ। আৰু মই সদায় হোৱাইট কালাৰ কাপোৰৰ আপোনাৰ ব্ৰুডিং কৰোঁ। হোৱাইট কালাৰটো এইটো কাৰণতে ব্যৱহাৰ কৰোঁ, বগা কাপোৰটো বন্ধুসকল, বগা কাপোৰ আপোনালোকে ব্যৱহাৰ কৰিলে পোৱালিবিলাক সদায় চাফ চিকুণ পৰিপাটি হৈ থাকিব বিচাৰিব। যিদৰে আমি মানুহে বগা সাজপাৰ পৰিধান কৰিলত কিবা লেতেৰা লাগিব নেকি আমি কিমান সতৰ্ক হৈ থাকোঁ, ঠিক সিহঁতিও মানে সৰুৰ পৰা যিগতে ট্ৰেইনিং দিব সিহঁতক, হোৱাইট কাপোৰটো যদি আপোনালোকে ব্যৱহাৰ কৰিব ব্ৰুডিঙত, তেতিয়া পোৱালিটো চাফ চিকুণ পৰিপাটি হৈ থাকিব বিচাৰিব। যিদৰে সিহঁতক ট্ৰেইনিং দিয়া হয় সেইগতে সিহঁতি ট্ৰেইনিং লয়। আৰু ফাৰ্ষ্ট ডে 6টো কাৰণত আপোনাৰ 32 ডিগ্ৰী টেম্পাৰেচাৰ লাগে। এতিয়া টেম্পাৰেচাৰ বহুত ডাউন হৈ গৈছে বন্ধুসকল, যথেষ্ট ঠাণ্ডা পৰিছে। প্ৰায় এতিয়া ৰাতিপক্ষত 11 ডিগ্ৰী মান আহি গৈছে টেম্পাৰেচাৰটো বনাব নোৱাৰিলে বন্ধুসকল, য়কটো নগ'লে যোনটো কুহুমটো পোৱালিটো, সেই কুহুমটো নগলিলত পোৱালি মৰ্টেলিটি হৈ থাকে। 12 ঘণ্টা আপোনাৰ ইলেক্ট্ৰলাইটৰ পানীটো চলোৱাৰ পিছত এণ্টিবায়'টিকটো ইউজ কৰি দিব লাগে। এণ্টিবায়'টিকটো ইউজ কৰি দিলত আপোনাৰ নাড়ীটো সোনকালে শুকাই যাব, নাড়ীটো শুকাই গ'লত আপোনাৰ ইনফেকশ্যন নহয়। সেইকাৰণে সদায় এণ্টিবায়'টিকটো 12 ঘণ্টাৰ পিছত ইউজ কৰি দিব লাগে, তেতিয়া আপোনাৰ সোনকালে য়কটো গলি যাব আৰু নাড়ীটো শুকাই যাব। আৰু ভিটামিনো লগাই দিব লাগে, আপোনাৰ মাল্টি ষ্টাৰ লগাব পাৰে, ভিটাকন লগাব পাৰে, বা ভিটামিন ADT লগাব পাৰে, বা ভিমাৰেল লগাব পাৰে। কোনোবা এটা নহয় কোনোবা এটা ভিটামিন দি দিব লাগে বন্ধুসকল। মোৰ ফাৰ্মখনৰ নামো আছে, নামটো হ'ল AR পোল্ট্ৰি, ফুল মিনিংটো হ'ল আবিদুৰ ৰহমান পোল্ট্ৰি। আপোনালোকক কৈ দিছোঁ আজি ফাৰ্মখন। আৰু বন্ধুসকল নিপুল লিংকাৰ পাইপলাইনটো তললৈ ডাউন কৰিব লাগিব। এতিয়া মই ব্ৰুডিংটো আপোনাৰ বনাই লৈ পেলাই ভুচিটো তলত মেলি ল'ম, যোনটো ধানৰ বাকলি সেইটো মেলি লৈ পেলাই ডিছইনফেকশ্যন স্প্ৰেয়াৰ কৰি লৈ পেলাই আপোনাৰ তাৰ পিছতহে মই পাইপলাইনটো তললৈ ডাউন কৰিম। তললৈ পাইপলাইনটো ডাউন কৰি লৈ পেলাই পাইপলাইনটো ভালদৰে আপোনাৰ যোনবিলাক আছে ডিপ কাপ, এই ডিপ কাপবিলাক ভালদৰে আপোনাৰ ধুব লাগিব। ইয়াত ডিছইনফেকশ্যন স্প্ৰেয়াৰ কৰি থৈছোঁ, তেওঁলোকে এতিয়া ভালদৰে ধুই পেলাই আকৌ ভিতৰত আপোনাৰ H2O2 মেডিচিনটো ভৰাই দিম, মেডিচিনৰ পানীটো ভৰাই দিম, ভৰাই পেলাই আপোনাৰ 12 ঘণ্টা ৰাখি দিম। 12 ঘণ্টা ৰাখি দিয়াৰ লগে লগে যোনবিলাক মেডিচিনৰ গেট আছে পাইপত সেইবোৰ কাটি পেলাব H2O2ৱে, আৰু ফ্লাছ মাৰি দিম, বাহিৰত ওলাই গুচি যাব। এতিয়া ফলিয়া পাবলৈ বন্ধুসকল বহুত মানে জটিল হৈছে। মই প্ৰায় এতিয়া মেলত গৈ লৈ পেলাই 20 বস্তাহে আপোনাৰ ধানৰ ভুচিটো পাইছোঁ, ধানৰ বাকলিটো 20 পেকেটকে মই ভৰাই থৈ আহিছোঁ। প্ৰায় গোটেই ফাৰ্মখনত মোৰ আপোনাৰ প্ৰয়োজন হয় আপোনাৰ 60 পেকেট লাগে কম হিচাপত। কিন্তু এইখন ফাৰ্মত ক'ব গ'লে 3000 কেপাচিটি ফাৰ্মখনত আপোনাৰ ক'ব গ'লে 90 পেকেটমান লাগে। 90 পেকেট এতিয়া ইউজ নকৰোঁ, কিন্তু নিপুল ডিংকাৰ কাৰণত মোৰ আপোনাৰ ভুচিটো কম লাগে। আপোনাৰ মিনাৰেল ডিংকাৰ হ'লে পানীটো পেলাই ভিজাই দিয়ে, তেতিয়া আপোনাৰ ভুচিটো অলপ বেছিকৈ লাগে। ডিংকাৰ ছেটত মানে ভুচিটো খৰচাটো কম। আপোনাৰ গৰম ছিজন হ'ব হ'লে 1 ইঞ্চিহে দিব লাগে ভুচিটো, আৰু ঠাণ্ডা ছিজন হ'লে মই 2 ইঞ্চি বা 2.5 ইঞ্চি দিওঁ, তাতকৈ ডাঠ নকৰোঁ। ভুচিত খৰচাটো কম নিপুল ডিংকাৰ লগালত, আৰু ভুচিটো ভাল হৈ থাকে, শুকান ড্ৰাই হৈ থাকে বন্ধুসকল। ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, এতিয়া মই ব্ৰুডিঙৰ কামত লাগিব লৈছোঁ। আৰু আপোনালোকক মই দেখাই দিছোঁ 2014 চনৰ পৰা মই পল্ট্ৰি ফাৰ্মিং কৰিছিলোঁ। তেতিয়াই কিছুমান বাঁহৰ খুঁটি মই চাচি পেলাই ভালদৰে বনাই লৈছিলোঁ। আৰু খুঁটিবিলাকৰ আগটোহঁত মই জুইত অলপ সেকি লওঁ, তেতিয়া আপোনাৰ মাটিত পুতোতে ভুটা হৈ নাযায়। আপোনালোকে দেখা পাইছে যে এইবিলাক খুঁটি 2014 চনৰ ফাৰ্মিং কৰা খুঁটি আজিলৈকে মই ভালদৰে ৰাখি থওঁ। কাম হোৱাৰ পিছত আকৌ এইগতে পেকেটৰ ভিতৰত ভৰাই থওঁ, আৰু ডিছইনফেকশ্যন স্প্ৰেয়াৰ কৰি লৈ পেলাই আকৌ খুঁটিবিলাক ইউজ কৰোঁ।
বন্ধুসকলে খুঁটিবিলাক ভালকৈ চাচি পেলাই বনাই ল'লে তেতিয়া বাৰে বাৰে খুঁটি বনাই থাকিব নালাগে। বাৰে বাৰে খুঁটি বনাই থকাও এটা বহুত মানে জটিল কাম, আপোনাৰ সময় নষ্ট হয়। মই সেইকাৰণে খুঁটিটো ভালদৰে বনাই লৈছোঁ। 2014 চনৰ পৰা সেইবিলাক খুঁটিকে আপোনাৰ ব্যৱহাৰ কৰি আছোঁ। আৰু এতিয়া মই বৰ্ডিংটো বনাম। বৰ্ডিংটো বন্ধুসকল মই স্কোৱাৰ বৰ্ডিং বনাওঁ, ৰাউণ্ড বৰ্ডিঙো কৰিব পাৰি। মই স্কোৱাৰ বৰ্ডিং কৰোঁ আৰু এটা বৰ্ডিঙতে মই 2600-2700লৈকে 6 ৰাখি দিওঁ। আপোনাৰ টেম্পাৰেচাৰটো ভালদৰে মেনেজমেণ্ট কৰিব পাৰিলে আপোনাৰ 2600-2700 নালাগে, আপুনি 5000 6 এটা বৰ্ডিঙতে ৰাখিব পাৰিব। টেম্পাৰেচাৰটো চবচে ইম্পৰ্টেণ্ট বস্তু। টেম্পাৰেচাৰটো আপুনি বনাই দিব পাৰিলে পোৱালিটো থোপ নলয়। থোপ ল'লেহে পোৱালিটো আপোনাৰ মৰ্টেলিটি হয়। আপোনাৰ থোপ লৈ পেলাই তলত দবি পেলাই মৰি যায়। টেম্পাৰেচাৰটো যদি ভালদৰে মেনেজমেণ্ট কৰিব পাৰে, আপোনাৰ ফাৰ্ষ্ট ডে 6 হ'বলৈ 32 ডিগ্ৰী চেলচিয়াছ লাগে। এতিয়া টেম্পাৰেচাৰটো বন্ধুসকল বহুত ডাউন হৈ গৈছে, প্ৰায় 11 ডিগ্ৰীমান হৈ গৈছে ৰাতিপক্ষত। 11 ডিগ্ৰী টেম্পাৰেচাৰ আপোনাৰ হৈ গ'লত কিন্তু আমি গেছ বৰ্ডাৰ ইউজ কৰিলত বা ইলেক্ট্ৰিক হিটাৰ ইউজ কৰিলত বা 200 পাৱাৰ বাল্ব ব্যৱহাৰ কৰিলতো আমি টেম্পাৰেচাৰটো প্ৰায় 32 বনাবলৈ অলপ জটিল হৈ যায়। নোৱাৰিলেও মানে 30 ডিগ্ৰী টেম্পাৰেচাৰ বনাই দিব লাগে। 30 ডিগ্ৰী টেম্পাৰেচাৰ বনাই দিলত পোৱালিটোৱে কমফৰ্টেবল ফিল কৰিব, আপোনাৰ দানা পানী খাব আৰু সোনকালে বডি গ্ৰোথটো আপোনাৰ লৈ ল'ব। আৰু টেম্পাৰেচাৰটো যদি বনাব নোৱাৰিব তেতিয়া কিন্তু প্ৰব্লেম এটা আছে, আপোনালোকক কৰিছোঁ, য়কটো নগলিব আৰু আপোনাৰ পোৱালিটো মৰ্টেলিটি হৈ থাকিব। আপোনাৰ থোপ ল'ব, থোপ লৈ পেলাই তলত দবি পেলাই পোৱালি মৰি যাব। সেইকাৰণে টেম্পাৰেচাৰটো ভালদৰে মেনেজমেণ্ট কৰিব লাগে বন্ধুসকল। আৰু এতিয়া মই বন্ধুসকল বৰ্ডিঙৰ কামত লাগোঁ আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। থেংক ইউ, বাই বাই।